গুড মৰ্ণিং এভৰিৱান। ৰাতিপুৱা 9টা বাজিছে আৰু এয়া কিবিলাক ওলাইছে মোনে ইয়াত ধুনীয়া গুটি দিছিলে, ধুনীয়াকৈ ওলাইছে, বৰ ডাঙৰ হৈছে। আমি এই দুটা এই এইটো বেলকনিৰ পৰা এইটো বেলকনিলৈ লৈ আহিছোঁ কাৰণ ইয়াত ৰ'দ পৰে সেইকাৰণে। তো গম পাইছে আমাৰ নেন্সি এইকেইদিন গাটো বহুত বেয়া, চিৰিয়াছ নিচিনা হৈ গৈছিলে। তো এদিন হস্পিটেল অহা যোৱা দৌৰা দৌৰি চলি আছে। আজি আকৌ এতিয়া এবডমেন স্কেন কৰিব নিব লাগে বুলি কৈছে। এতিয়া আকৌ নিয়ে নিবি গোটেই দিনটো কিবা নি হয়, স্কেন কৰাৰ পাছত কি কৰে একো ক'ব পৰা নাই। লেটছ চি। ইয়াহে কেমেৰা লৈছোঁ আকৌ হাতত, যি আল্ট্ৰাচাউণ্ড আছিলে এবডমেনৰ, তো মানে সেইটো কৰালোঁ। কৰাৰ পিছত যেনিবা ভগৱানে কৰাত যেনিবা যিটো কথা ভাবি আছিলে মানে গল ব্লাডাৰ ষ্টোন হৈছে নেকি বুলি, তো ভগৱানে কৰোৱাত যেনিবা সেইটো নাই বুলি কৈছে। শুই আছে এতিয়া, ভাত খালে অলপ আগত, তাৰপিছতে খোৱা বোৱা ঠিকে কৰি আছে এতিয়া নৰ্মেল। ইমান মানে হেৰি সেইদিনাখনৰ লেখীয়া একেবাৰে একো নোখোৱা নোবোৱা হৈ যোৱা নাই, অলপ অলপ খাই আছে। তাৰপিছতে আজি আকৌ কিছুমান নতুন দৰৱ দিলে, এইটো এটা আৰু এটা, এইটো এইটোতো আগৰ পৰাই আছিলে, এইখিনি এক সেয়া ভাত দিলোঁ। এয়া অলপমান খালে, বেছি নাখালে বাৰু, ইমান তাইক জোৰো কৰি থকা নাই খাবৰ কাৰণে। তাৰপিছতে তাইৰ এয়া বইল চিকেন অলপমান ভাত বনাই দিলোঁ। তাৰপিছতে নেন্সিক এয়া ভাতটো দি দিলোঁ। তাৰপিছত আকৌ দাল বইল বনাই দিলোঁ। এয়া আজি কেৰাহীত বনোৱা নাই, আজি চচটোতে বনাই দিলোঁ। এইটো কণ বিলাহী আৰু মগু দালি বইল বনালোঁ। তাৰপিছতে যেনিবা তাৰপিছত ৰাজ আহি পালেহি বেংগলী ৰেষ্টুৰেণ্টৰ পৰা, ফিছ চব্জি কিবা মাছৰ কিবা চব্জি অৰ্ডাৰ কৰিম বুলি ক'লে। চ' এয়া জাষ্ট অৰ্ডাৰটো আহি পাইছে, খোলাই নাই এইটো। তাৰপিছত এতিয়া ভাতটো খাওঁ আৰু। এইকেইদিন মানে অলপ ভিডিঅ'বিলাক মানে অকণমান এনেকুৱাই হ'ব কাৰণ মানে নেন্সি স্বাস্থ্যটো ঠিক হোৱা নাই, গতিকে এতিয়া মানে নেন্সিক এৰি থৈ মানে ক'লৈকো আমি ওলাই যাব নোৱাৰোঁ। এতিয়া হয়তো মানে ছেটাৰডে ছানডেও আমি বাহিৰলৈ যাব নোৱাৰিম চাগে, নেন্সি একেবাৰে যেতিয়ালৈকে মানে ভাল হৈ নাযায়, খোৱা বোৱাবিলাক ভালকৈ নকৰে, আমি নাথাকিলেও যাতে খোৱা বোৱা কৰে এনেকুৱা হৈ নোযোৱা লাগে মানে। আমি ভিডিঅ'বিলাক অকণমান এনেকৈয়ে পাব আৰু, বেয়া চেয়া নাপাব, তাৰ কাৰণে ভিডিঅ' দিম, নতুন নতুন ভিডিঅ' দিম বাৰু। কিন্তু মানে কেইদিনমান টাইম লৈছোঁ কাৰণ নেন্সি গাটো ভাল হোৱা নাই কাৰণে। নেন্সি গা ভাল হ'লে আৰু আমি চিন্তা নাই। তো এয়া ৰাজে অৰ্ডাৰ দিলে, কি কি অৰ্ডাৰ দিলে জানো, জানো তুমি জানিবা এটা কি অৰ্ডাৰ। মই বেংগলী ৰেষ্টুৰেণ্টৰ মানে চব্জিবিলাক প্ৰায়ভাগ মই একেই দেখি পাওঁ, মই মছলাখিনি একে নিচিনাই লাগে, ধৰিবই নহয় কি চব্জি দিছে। এইটো সাগৰৰ কেঁকুৰা হয়, বিৰাট ডাঙৰ হয়, এইটো এইটো ব্লু কালাৰৰ থাকে, ব্লু ক্ৰেব বুলি কয় এইটো, এইটো চব এইবোৰ দিছে। বাট চবতছে টেষ্টটোতো আমাৰ লোকেলটোৱে ভাল লাগে, যোনটো বোকাত পায় পকা কেঁকুৰাটো, সেইটোৱে ভাল লাগে। এইটো বেয়া নালাগে, এইটো ভালে লাগে, মিঠা মিঠা, কিন্তু সেইটো এটা বেলেগ টেষ্ট আছে আৰু এইটো। ভাত খাওঁ আৰু। চ' আমি এতিয়া হেৰি কৰোঁ, ভিডিঅ'টো আৰু সামৰোঁ কাৰণ বিশেষ দেখুৱাবলগীয়া নাইও আৰু, পতঞ্জলি যাম। চ' মানে এনেকুৱা হৈ গ'ল, নেন্সিৰ হেল্থটোৱে আপডেট দিবলৈ আছিলে আপোনালোকক। মানে আপোনালোকে হয়তো ভাবিব ন আজি স্কেন কৰিবগৈ ৰিপৰ্টটো কি আহিলে। তো আজিৰ কাৰণে ভিডিঅ'টো ইমানতে সামৰিছোঁ, বাই বাই, আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। আপোনালোকে থাকিব আমাৰ লগত, ভিডিঅ' কৰিম, নতুন নতুন ভিডিঅ' দেখাম। এইকেইদিন অকণমান মানে এইকেইদিন চৰি কৈছোঁ, ভাল ভাল ভিডিঅ' দিব পৰা নাই কাৰণ মানে আমি বাহিৰলৈ যাব পৰা নাই, মেইন থিং নেন্সিৰে কাৰণে। নেন্সি এবাৰ ভাল হৈ গ'লে চিন্তা নাই আৰু, আপোনালোকেও প্ৰে কৰিব আমাৰ নেন্সি যাতে জলদি জলদি ভাল হৈ যায়।